আৰু এই গণহত্যাৰ আজি যি আচলতে ৰায়দান দিলে এই ৰায়দানত আমি লখিমপুৰ ধেমাজিবাসী আচম্বিত হৈছোঁ কাৰণ কেনেধৰণে এনে আচলতে জঘন্য হত্যাকাণ্ডৰ যিসকল অপৰাধী তেওঁলোকক অপৰাধী নহয় বুলি আইন ব্যৱস্থাই ন্যায় দিব পাৰিলে এই যে কণ কণ শিশুসকলক হত্যা কৰিলে তেওঁলোকৰ আচলতে হত্যাকাৰী কোন আছিল কিয় গোটেই বিষয়বস্তু তদন্ত কৰিবলৈ আৰক্ষীক 10 বছৰ সময় লাগিল এই গোটেই কথাবিলাক আমি মাননীয় মুখ্যমন্ত্ৰী আৰু অসম চৰকাৰৰ লগতে ন্যায় ব্যৱস্থালৈ আমি আহ্বান জনাইছোঁ যিহেতু সুপ্ৰিম কোৰ্টলৈকে ধেমাজিৰ যি আচলতে শিশু হত্যাকাণ্ডৰ ঘটনা 2004 চনৰ 15 আগষ্টৰ যি আচলতে ভয়ানক হত্যাকাণ্ড এই হত্যাকাণ্ডৰ ঘটনা আচলতে সুপ্ৰিম কোৰ্টলৈকে নিব লাগে আৰু ইয়াৰ যিসকল অপৰাধী আচলতে আলফাই এই অপৰাধৰ বাবে ক্ষমা বিচাৰিছিল আৰু ধেমাজি লোৱাই কৰোঁতে ভালে সংখ্যক অপৰাধীক ইয়াৰ কাৰণে কি কৰিছিল শাস্তি প্ৰদান কৰিছিল কিন্তু আজি গুৱাহাটী উচ্চ ন্যায়ালয়ে যি ধৰণৰ এটা ন্যায় প্ৰদান কৰিলে ইয়াত আমি আশ্চৰ্য প্ৰকাশ কৰিছোঁ আৰু মাননীয় মুখ্যমন্ত্ৰীৰ লগতে অসম চৰকাৰলৈ আমি আহ্বান জনাইছোঁ যাতে এই যি আচলতে ধেমাজি গণহত্যাকাণ্ড বা 10 জন ফুল কোমলীয়া ছাত্ৰ ছাত্ৰীৰ মাংস গছৰলৈকে উৰি গৈছিল আমি 6-7 মাহলৈকে আমি লখিমপুৰীয়া ধেমাজিয়া মানুহ সহজ হ'ব পৰা নাছিলোঁ গতিকে এনেকুৱা এটা সাংঘাতিক ধৰণৰ ঘটনা যদি ইমান পাতলকৈ আচলতে তদন্ত কৰি আজি দুখমুক্ত কৰে তেতিয়াহ'লে এই কথাটো আমি ধেমাজিবাসী লখিমপুৰবাসীয়ে কেতিয়াও মানি ল'ব নোৱাৰোঁ গতিকে আমি সুপ্ৰিম কোৰ্টলৈকে এই বিষয়টো লৈ যাবৰ বাবে আজি এই প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে আমি আবেদন জনাইছোঁ অসমৰ এখন আগশাৰীৰ শিক্ষা প্ৰতিষ্ঠান অসম টনবক্স বিশ্ববিদ্যালয় য'ত বিশ্ববিদ্যালয়খনত আছে ইলেকট্ৰনিক্স আৰু যোগাযোগ অভিযান্ত্ৰিক পাঠ্যক্ৰম এই ইলেকট্ৰনিক্স এণ্ড টেলিকমিউনিকেশ্যন ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্টটো 2008 চনতে আৰম্ভ কৰা হৈছিল আজিৰ উচ্চগতিৰ যোগাযোগ আৰু উচ্চ প্ৰযুক্তিৰ জগতখনত ইলেকট্ৰনিক্স আৰু যোগাযোগ অভিযান্ত্ৰিক হৈছে আটাইতকৈ স্মাৰ্ট ছিলেকশ্যন চাৰ্কিট ডিজাইন ৰবট নিৰ্মাণ আৰু স্মাৰ্ট গেজেট বনোৱা ইত্যাদিকে ধৰি বিশ্ববিদ্যালয়খনত আছে অন্যান্য সা সুবিধা যোগাযোগৰ তীব্ৰ গতিৰ জগতখনত 3G, 4G, 5G LTE আমাৰ দৈনিক কথা বতৰাত হৈ পৰিছে সদায় ব্যৱহৃত শব্দ এই প্ৰযুক্তিসমূহে উচ্চ পৰিমাণৰ ডিজিটেল ডাটা ট্ৰেন্সফাৰক পৰিণত কৰিছে বাস্তৱত ইয়াৰে সম্পূৰ্ণ অভিজ্ঞতা দিয়াৰ উদ্দেশ্যে আপোনাৰ সঠিক সংগী হ'ব এনলক আৰু ডিজিটেল কমিউনিকেশ্যন লেব গতিকে আপোনাৰ সপোন বাস্তৱিত কৰি তুলিবলৈ আজিয়ে নামভৰ্তি কৰক ইলেকট্ৰনিক্স আৰু যোগাযোগ অভিযান্ত্ৰিক পাঠ্যক্ৰমত যোগাযোগৰ ঠিকনা অসম টনবক্স বিশ্ববিদ্যালয় আজাৰা